কৰা মানুহক পৃথিৱীত থাকিবই দিব নালাগে। এনে জঘন্য কাণ্ড সহ্য কৰা নহ'ব। ৰাজপথত ঘি মাখিৰ ঘৰ দোষী গ্ৰেপ্তাৰ নোহোৱালৈকে থাকিব ঢিং চহৰ বন্ধ। ৰাইজে বান্ধি দিছে 24 ঘণ্টাৰ সময়সীমা। আমি কালিও কৈছিলো আমি 12 ঘণ্টা সময় দিছিলো। ৰাজ্যৰ প্ৰশ্ন, কাৰ বাবে ইমান সাহস পাইছে বলৎকাৰী? কত সাহস পালে? আচলতে খুৰুঙা কোনে দি আছে? চৰকাৰৰ যি প্ৰশাসন বিভাগৰ যিসমূহ দক্ষ দক্ষ যিসমূহ কথাত কয় নহয় দক্ষ দক্ষ বিষয়া, আচলতে তেওঁলোকে খুৰুঙা দিয়াৰ কাৰণে এইসমূহ হৈছে। ইমান সাহস, ইমান নিলজ্জ, ইমান এটা অমানৱীয় ঘটনা কেনেকৈ সংঘটিত হ'ব পাৰিলে? বৃহস্পতিবাৰে 10ম শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণৰ পিছতে ৰাজপথলৈ ওলাই আহিছে ঢিং চহৰৰ ৰাইজ। আৰক্ষী প্ৰশাসনৰ ব্যৰ্থতাৰ বিৰুদ্ধে ৰাইজে উজাৰিলে প্ৰচণ্ড ক্ষোভ। লজ্জাজনক এটা বিষয়, যিখন ঢিঙত যোৱা এমাহ পূৰ্বে এগৰাকী 60 ঊৰ্ধৰ মহিলাক দলবদ্ধভাৱে ধৰ্ষণ কৰি পেলাই থৈ যায়, সেইখন ঢিঙতে এমাহ পাছতে এগৰাকী নিমাখী জীৱ কিশোৰী তেখেতে টিউচন কৰি ঘৰলৈ উভতি গৈছিল, সেই কিশোৰীগৰাকীক কেনেদৰে দলবদ্ধভাৱে 3জন যুৱকে ধৰ্ষণ কৰিব পাৰিলে? ৰাজপথত বহি লৈ ন্যায় বিচাৰৰ দাবী দলবদ্ধ থাকিল। চৰকাৰ প্ৰশাসন অসমৰ খিলঞ্জীয়া যুৱতী মহিলাক সুৰক্ষা দিয়াত ব্যৰ্থ হৈছে বুলি তীব্ৰ সমালোচনা মহিলাসকলৰ। আমি ক'লে ওলাব নোৱাৰা হৈছো স্কুল টিউচনৰ পৰা আহোঁতে, যেতিয়া আমাক ধৰ্ষণ কৰিছে তেতিয়া আমাকো কৰিব ন, আমাক ন্যায় লাগে, ন্যায় লাগে এই পক্ষত। যুৱতী কিশোৰী অকলে যাব নোৱাৰা এটা পৰিৱেশ হৈছে কিয়? আজি তাই অকল জান দিবলৈ আৰু দিনৰ ল'ৰালৈ খান্দ থাকে। আমাৰ মা ভনী যদি আক্ৰমণ কৰিব বলৎকাৰ নিচিনা কাম কৰিব, আমাৰ ভনীহঁতক বলৎকাৰ কৰিব, আমাৰ মাহঁতক হাত দিব, তাৰপিছত আমি শান্ত হৈ থাকিম, আমি প্ৰশাসনলৈ ভয় কৰিম, এই বস্তু নচলিব। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে প্ৰতিবাদলৈ ওলাই আহিল কেইবাখন। মূল পথৰ ওপৰতে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ প্ৰতিবাদত নামি পৰিল মহিলাসকল। প্ৰতিবাদত অংশ ল'লে বটদ্ৰৱাৰ কংগ্ৰেছ বিধায়িকা শিৱামণি বৰাই। যি সম্প্ৰদায় নহওক দোষী দোষীয়ে, যি সম্প্ৰদায় নহওক দোষী দোষীয়ে দোষীক দৃষ্টান্তমূলক বিহিত ব্যৱস্থা গ্ৰহণ কৰি শাস্তি দিয়াটো বিচাৰোঁ। উল্লেখযোগ্য যে ঢিঙত ড্ৰাগছৰ অবাধ প্ৰচলনৰ বাবে এনে কাণ্ড হৈছে বুলি অভিযোগ বহুজনৰ। শেহতীয়াকৈ ঢিঙত স্প্ৰে গেঙৰ সন্ত্ৰাসীয়েও আতংকিত কৰি ৰাখিছে মহিলাসকলক। আৰক্ষী প্ৰশাসনে কঠোৰ ব্যৱস্থা নোলোৱাৰ বাবে সোণ গধূলিতে ঢিঙৰ মাজমজিয়াত দলবদ্ধ ধৰ্ষণৰ সাহস পাইছে বুলি চৰকাৰৰ সমালোচনা কৰি ৰাখিছে। যদি প্ৰশাসনে শাস্তি নিদিয়ে আমি 24 ঘণ্টা সময় দিছোঁ, 12 ঘণ্টা উপৰি গৈছে আৰু 5 ঘণ্টা আমি চাম। আজি আমি বন্ধহে দিছোঁ, ইয়াৰ পিছত কি পৰিস্থিতি হ'ব প্ৰশাসনে বুজিব। প্ৰতিবাদত ঢিং চহৰ স্তব্ধ হৈ পৰাৰ পিছতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ঢিঙত উপস্থিত হৈ বিজেপি মই ভাবোঁ যে তদন্ত ঠিক দিশত আগবাঢ়িছে আৰু খুব সোনকালে আমি গোটেইখিনি ডিটেইলছ গম পাম। জি পি সিঙৰ পিছতে ঢিঙত উপস্থিত হ'ল মন্ত্ৰী পীযুষ হাজৰিকা। এই জঘন্য আৰু বৰ্বৰ কাণ্ডত এজনো সাৰি নাযায় বুলি স্পষ্ট কৰি দিলে মন্ত্ৰী হাজৰিকাই। শুকুৰবাৰে পুৱাৰে পৰা প্ৰতিবাদত উত্তাল হৈ পৰিল ঠিক। ধৰ্ষিতাক ন্যায়ৰ দাবীৰে পৰিৱেশ উত্তাল কৰি তোলে মহিলাসকলে। আনকি লাখপতি বাইদেউ অৰুণোদয় নালাগে, আমাক সুৰক্ষা লাগে আদি শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদত অংশ ল'লে ভিঙৰ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। আতংকিত ছাত্ৰীসকলে এতিয়া অকলে ওলাবলৈকে ভয় কৰা হৈছে বুলি মন্তব্য কৰে। কি কৰিম একো ভাবি পোৱা নাই, কান্দি ভাগি পৰিছো। উল্লেখযোগ্য যে আৰক্ষীয়ে দাবী কৰা মতে এজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে। এতিয়াও আন দুই অভিযুক্ত মুকলি আকাশৰ তলত আছে।
ধর্ম জাতি ধর্ম কথা নাই তেওঁলোক ভৰি গুলি খাব লাগে আৰু ঢিংখন শান্তি হ'ব লাগে প্ৰতিবাদকাৰী হুংকাৰ তিনিওজন অভিযুক্ত গ্ৰেপ্তাৰ নহোৱা লৈকে ক্ষান্ত নহয় ৰাইজ ধিংখৰ প্ৰামুজামিল হকৰ সহযোগত নীলোৎপল বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট